ইস রাম বরবাদ করলে রে এজনী ভাঙিলে ভাঙিলে খালে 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 আৰু দেই এই সবৰ পৰা শান্তি নাই ৰাতিপুৱা ৰাতিপুৱা মাথা বেয়া কৰি থাকে কিনো হৈ থাকে জানো হুলস্থুল শুবই শান্তি নিদিয়ে আৰু দেই চাফা কৰিবি এইবোৰ সোনকালে মূৰটো গৰম কৰি দিয়ে তহঁতি মা কি হ'ল ৰাতিপুৱা ৰাতিপুৱা ইমান হুলস্থুল যে শুবলৈ শান্তি নাপাওঁ ভালকৈ এইজনী দেখিছা নাই গোটেই গ্লাছখিনি ভাঙি শেষ কৰিলে ভালদৰে ধৰিব নাজানে কাম কৰিব নাজানে ঘৰত একো কাম নকৰে চাগে আপা মই জানি বুজি পেলোৱা নাই নহয় হাতৰ পৰা পিছল খাই গ'ল আকৌ চুপ মাৰ মুখে মুখে লাগত মই থোৰে জানি বুজি পেলাইছিলোঁ তাতে আপা ইমান খং কৰিছে নেকি তই কান্দি আছো যে কি হ'ল নাই নাই একো হোৱা নাই সেয়া কৰিজনী তই কান্দিছ কি হ'ল কচোন আপাইলে কিবা ক'লে নেকি তোক নাই নাই একো কোৱা নাই ঘৰলৈ মনত পৰিছে যে সেইকাৰণে দুখ লাগিছে আকৌ অ কিয় কি হ'লনো ফুৰিবলৈ আহিছ আকৌনো দুখ কৰিব লাগেনে আৰু কেইদিনমান থাকি যোৱাৰ পিছতে তোক যাব দিম বুজিছ নাই ইমান দিনৰ মূৰত আহিছ হ'ব দে দুখ কৰি নাথাকিবি কাবিৰ লগতে তই থাকিব পাৰ দুজনী বাই ভনী একেলগে থাকিবহে লাগে আকৌ যা ইয়াত কান্দি থাকি লাভ নাই নহয় ব'ল ব'ল বাই কি কৰিছ দেখা নাই নেকি কি কৰি আছো ঐ তহঁতি শুনচোন কথা এটা অঁ দেউতা কোৱা মই কেশৱৰ ঘৰৰ পৰা আহোঁ আজি এটা কাম কৰিবি গধূলি আমি বজাৰলৈ যাম তহঁতি ৰেডি হৈ থাকিবি দেই কি সঁচাকৈ য়াহু নেকি তই ওলাবি দেই অঁ নিচা দেউতাটো খংহে উঠে তাক কেলৈ লগত লৈ যাব লাগে আকৌ মোক নিলেই হ'ল বাদ দে তই খং কৰি নাথাকিবি আকৌ দেউতাই শুনিলে গালি পাৰিব যা আৰু কি কৰিবি কিন্তু হেৰি মন দিবি আকৌ বেছি বস্তু কিনিব নিদিবি তাৰ কাৰণে তোক যি যি লাগে লৈ ল'বি তই হ'ব দিয়া মা আজি মই বহুত হেপি জানা মই দেউতাক যি যি গ'লোঁ চব কিনি দিলে ভালে ভালে পিছে সেইজনী কি কিনি দিলে এ জিন্স এটা ল'লে চাগে তাই মই বাদ দিয়া আৰু কিনো কৈ থাকিবা ন আপা যাওঁ দেই থাকক বাই থাক আমাৰ ঘৰলৈ যাবি আকৌ যা যা ভালকৈ যাবি দেই তোকনো কি দিম আৰু এতিয়া দিবলৈ একোৱেই নাই আৰু আকৌ আহিবি তেতিয়াই লৈ ল'বি দেই অঁ আপা হ'ব নিশা আপুনি থাকক মই যাওঁ আমাৰ ঘৰলৈ যাব কিন্তু দেই যাম দে যাম দে ব'ল মই তোক গাড়ীত উঠি থৈ আহোঁগৈ গাড়ীত উঠাবলৈ নগ'লেও হয় অকলে আহিছে যদি অকলে যাব পাৰিব কাম নাই আৰু এইচবৰ ভালেই হ'ল মাকে মাতিলে গুচি গৈছে নহ'লে আৰু মূৰটো গৰম হ'লহেঁতেন আৰু যে কি কি ভাঙিলেহেঁতেন ঠিক নাই তই ঠিকেই কৈছ আৰু থকা হ'লে ক'ত যে কি কৰিলেহেঁতেন পাত্তা নাথাকিলেহেঁতেন ইমানবোৰ গ্লাছ ইমান ধুনীয়া গ্লাছৰ ছেটটো ভাঙি দিলে তাই সেইটো কথা মনত পৰিলে খঙেই উঠে উফ হ'ব এতিয়া মায়ে এনেই খং কৰি থাকিব নালাগে গ'ল আৰু বাদ দিয়া যোৱা মানুহ গুচি গ'ল